नमस्कार बंधु बान्धवी अकल मैं पद्मय आपनालोक काति बिहु हियाभरा शुभेच्छा जनाइछु आरु लगते आजि मय काति बिहु दिना आमि नामघरत आरु आजि दिनटो केने धरने पालन करू ताके आपनालोकक मय ए भिडिओटोर जरियते देखाबले चेष्टा करिछु आशा करू आपनालोके मोर ए भिडिओटो हेखलेके चाइ जाबो आरु भाल पाले लाइक करिबो शेयर करिबो आरु जि हकले मोर चेनेलटिलै नतुन कय आइजे तेखेतलोके मोर चेनेलटि सब्सक्राइब करिबो बुली मय आशा करिछु एटा मय नामघरले लाइछु नामघरत आमि केने धरने आजि काति बिहुर भाग उद्यापन करिछु ताके आपनालोकक देखाम आजो दिन बंधु हकले एने धरने आमार आजि काति बिहु बुली नाम लुआ होइछे ताके आपनालोकक या मय नाम लुआ अलप देखाइछु इयार पिछते आमि भागवत पाठो हब ताको आपनालोकक अलप भागवत पाठो देखाइछु या भागवत पाठ करिछे আমার ইয়া শ্রীমন্ত বাপে তাক অল্প আপনার মানে দেখাইছ আশা করো ইয়া চক আমার একটা পরিবেশ আমার নামঘর পরিবেশ আপনার মানে দেখাই দিছি আসলে চকে কোনে বহি আছে আর ইয়ার পিছত এয়া মানে ঘুগুনি বনাইছো ঘুগুনি রাইজর কারণে ঘুগুনি বনাইছো তাকে আপনার মানে অল্প দেখাইছ চাই মোক দিলেও লাগে আগে ন ওরেও নাম হো আমাৰ এতিয়া ঘুগুনি বনোৱা হৈ গ'ল আমি সকলোকে খাবলৈকে খাবলৈ দিয়া হ'ব এতিয়া এয়া সকলোকে খাবলৈ দিয়া হৈছে ঘুগুনি খাবলৈ দিয়া হৈছে কঁঠাল পাতৰ চামুচ তাকে আপোনালোকক দেখুৱাইছোঁ কঁঠাল পাতৰ চামুচে আজি ঘুগুনি খোৱা দেখুৱাইছোঁ আপোনালোকক কঁঠাল পাত চামুচ চামুচ চামুচে নাইকিয়াত এনেধৰণে কঁঠাল পাতো আপোনালোকে ব্যৱহাৰ কৰিব পাৰিব ইয়াৰ পিছত আমি মাৰ প্ৰসাদ খাম এয়া মাৰ প্ৰসাদ আমাৰ বিতাই বিতৰণ কৰি আছে মাৰ প্ৰসাদ আমাৰ ইয়াত ভকতক বিতা আহিছে ইয়াত তাকে আপোনালোকক মই দেখুৱাইছোঁ মাৰ প্ৰসাদ দিয়াও অলপ দেখুৱাই দিছোঁ আমাৰ নামঘৰত ইয়াৰ পিছত মই পথাৰলৈ যাম তাকে আপোনালোকক মই পথাৰলৈ যোৱা অলপ দেখুৱাম বন্ধুসকল এতিয়া নামঘৰৰ পৰা আহি আমি আজি কাতি বিহুৰ ধান চাবলৈ আহিছোঁ তাকে আপোনালোককো মোৰ ধাননি পথাৰখিনি অলপ দেখুৱাম আশা কৰোঁ আপোনালোকে শেষলৈকে চাই যাব মোৰ ধাননি পথাৰখিনি আৰু ভিডিঅ'টো কেনেকুৱা লাগিছে শেষত জনাব এতিয়া চাওক মই আপোনালোকক মই ধাননি ধানখিনি দেখুৱাম আৰু ইয়াৰ মোৰ লগত আহিছে মোৰ শ্ৰীমতী এইপিনে চাই দিয়া এইপিনে চাই দিয়া আকৌ হাই হাই এয়া হাই সমানকৈ ওলাই গৈছে ধান চক ইমান সুন্দৰকৈ ওলাই গৈছে পানীবিলাক কাটিবলৈ হৈ গ'ল পানী আপোনালোকক মোৰ ধাননি পথাৰখন দেখুৱালোঁ আৰু আমি এতিয়া ঘৰলৈ আহি আছোঁ আপোনালোকক আজি দিনটো কি কৰিলোঁ তাকে আপোনালোকক ভিডিঅ'টো দেখুৱালোঁ আৰু কাতি বিহু আপোনালোকলৈ বহুত বহুত শুভেচ্ছা জ্ঞাপন কৰিছোঁ আশা কৰোঁ আপোনালোকে মোৰ এই ভিডিঅ'টো চাই ভালে পাইছে আৰু যদি ভাল পাইছে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু যিসকলে নতুনকৈ আহিছে মোৰ চেনেলটি ছাবস্ক্ৰাইব কৰি ল'ব বুলি আশা কৰিছোঁ বৰ বেলিটোৱে ধৰিছে